বহাগ মাহত গছৰ ডালত ফুলে কপৌ ফুল, জেঠমহীয়া ৰ'দৰ তাপত শৰীৰ বিয়াকুল। আহাৰ মাহত বাৰীত পকে আম কঁঠাল জাম, শাওণমহীয়া বৰষুণত সাধু শুনাই কাম। ভাদ মাহত মহাপুৰুষ দুয়োজনাৰ তিথি, আহিন মাহত দুবৰি বন হিমত থাকে তিথি। গতিকে মহাপুৰুষ দুয়োজনাৰ তিথি, তাতেই কিন্তু অসমীয়া সংস্কৃতিৰ বিষয়ে গোটেইখিনি ভৰাই দিলে। আৰু এইটো ক শ্ৰেণী বা প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে। তাৰ মাজত গোটেই ভাষাৰ কালিকাটো আছে, সমাজ জীৱনৰ বিষয়েও এটা ধাৰণা দি দিছে। বাৰিষাৰ ৰাতি তোমাৰ কবিক মনত পৰেনে অৰুন্ধতী? আজি নৱকান্ত বৰুৱাদেৱৰ মৃত্যুবাৰ্ষিকী, আৰু নৱকান্ত বৰুৱাদেৱৰ মৃত্যুবাৰ্ষিকীত আমি আহি পেলাই উপস্থিত হৈছোঁহি তেখেতৰ কন্যাৰ বাসগৃহ, আইনু বাইদেউৰ বাসগৃহত আহি উপস্থিত হৈছোঁহি, আৰু বাইদেউ আমাৰ সৈতে আছে। নৱকান্ত বৰুৱাদেৱৰ আমি অসমীয়া সমাজ জীৱনত যিখিনি অৱদান আগবঢ়াই থৈ গ'ল, অসমীয়া সাহিত্য জগতত যিখিনি অৱদান আগবঢ়াই থৈ গ'ল, এই সকলোবোৰ বিষয়ে আলোচনা কৰিম। গতিকে বাইদেউক স্বাগতম জনাইছোঁ। গতিকে আপুনি বাইদেউ প্ৰথমতে কি ক'ব? মই ক'ম যে তেখেতসকলৰ দেউতাৰ বা আৰু আন আন সাহিত্যিকসকল বা শিল্পী সাহিত্যিকসকলোৰে যিখিনি তেওঁলোকৰ অৱদান আছিল, সেই অৱদানসমূহৰ বিষয়ে নতুন প্ৰজন্মই জানিব লাগিব, পঢ়িব লাগিব। যিসকলে ছবি আঁকিছিলে তেওঁলোকৰ ছবি চাব লাগিব বা তেওঁলোকৰ বিষয়ে অধ্যয়ন কৰিব লাগিব। তাৰপিছত আৰম্ভ হ'ব তেওঁলোকে কেনেধৰণে নতুনকৈ আকৌ নৱকান্ত বৰুৱা, হিৰুদা বা বীৰেণ খুৰা, মোৰ কাৰণে সেই গোটেইখিনি এটা পৰিয়াল আছিলে, মানে আমাৰ কাৰণে, মোৰ কাৰণে বুলি নকওঁ, আমাৰ কাৰণে। কাৰণ সেইখিনি সময়ত প্ৰায় আটাইখিনি স্বনামধন্য কবি সাহিত্যিক প্ৰায় একেলগে একেখিনি ঠাইতে আছিলে। নীলমণি ফুকনদেৱ অলপমান পলমকৈ গুৱাহাটীলৈ আহিছে, তেখেত কটনৰ দেউতাৰ ছাত্ৰ আছিল। এতিয়া বীৰেন্দ্ৰ ভট্টাচাৰ্য মানে বৰদেউতা বুলি মাতিছিলোঁ, তাৰপিছত মালিক বৰদেউতা, গোটেইখিনি এটা পৰিয়াল আছিল। এতিয়া হিৰুদা, বীৰেণ খুৰা, মানে যদিও একে বয়সৰ আছিল তেওঁলোক, কিন্তু হিৰুদা হৈ থাকিলে আৰু এইফালে বীৰেণ খুৰা হ'ল। তাৰপিছত ভূপেন খুৰা বুলি মাতোঁ, ৰাণা মামা বুলি মাতোঁ, এনেকুৱা ধৰণৰ সম্পৰ্ক। সুদক্ষিণা শৰ্মাক মাহী বুলি মাতোঁ কাৰণ আইৰ বান্ধৱী আছিল। মালিক বৰদেউতাই লিখিছিলে যে আমাৰ কবিতা কোনেও নুবুজেহে নৱকান্ত, এনেকৈ এটা লিখিছে। গতিকে এইবোৰ পঢ়িলে নিজে মনতো ভাল লাগিব যে এই মানুহখিনি এটা সাংঘাতিক ক্ৰিয়েটিভ মানুহ, এটা পৰিৱেশ আছিল সেই সময়ত। 60ৰ দশকত দেউতা গৈছিল শান্তি নিকেতন, ঠিক তেনেকৈ বীৰেণ খুৰাও শান্তি নিকেতনৰে হেৰি। তাৰপিছত শোভা ব্ৰহ্ম, তেখেতেও শান্তি নিকেতনৰ পৰাই আহিছিল। তাৰপিছত ফণী তালুকদাৰদেৱ বৰদেউতা বুলি মাতোঁ, আৰু ফণী তালুকদাৰদেৱৰ যিগৰাকী মানে হেৰি আছিলে, সহধৰ্মিনী, মানে সেয়া আছিল মোৰ জেঠাই বুলি মাতিছিলোঁ, কাৰণ আইৰ বান্ধৱীৰ বায়েক, মানে একেলগে খেলা আছিলে ডলী তালুকদাৰ। আগতে ডলী হাজৰিকা, মানে হাজৰিকা আছিলে, তোমালোকে জানা নে নাজানা, থানেশ্বৰ হাজৰিকা, দিন দুখী নামৰ কবি কিতাপখন অনুবাদ কৰিছিল তেখেতৰ কন্যা। আকৌ মহেশ্বৰ বৰদেউতা আছে, গতিকে মহেশ্বৰ নেওঁ। ইফালে বীৰেণচি বৰ্তাটো আছেই, বীৰেণচি বৰদেউতা, ইজনে সিজনৰ মানে খুব হেৰি কৰিছিলে, উৎসাহিতও কৰিছিলে, ইজনে সিজনৰ ওপৰত মানে আস্থাও ৰাখিছিল, তেনেকুৱা এটা পৰিৱেশ আছিল দেই তেতিয়া। হেম বৰুৱা, আকৌ বৰদেউতা দেৱকান্ত কংগ্ৰেছী, আকৌ তেখেত ছ'চিয়েলিষ্ট, কিন্তু দুইজন একেখন বিচনাতে শুৱে, এনেকুৱা সম্পৰ্ক আছিল আগৰ মানে পলিটিকেল বিভিন্ন ধৰণৰ। এইফালে হেৰিও আছিল ন, বৰদেউতাটো সম্পাদকো আছিলে, জাৰ্ণেলিষ্টো আছিলে। গতিকে এতিয়া মই আহিছোঁ সেই তিলক বৰদেউতা আছিলে, মইনা বৰদেউতা বুলি কওঁ ঘৰত মাতা নাম, কাৰণ দেউতাহঁতৰ একেলগে ডাঙৰ হৈছে। দেউতা নৱকান্ত, এইফালে জীৱকান্ত দেউতা ওপৰজন, আৰু হেৰি আৰু এজন আছিল শিৱকান্ত, তেখেত অলপ ডাঙৰ, কিন্তু আটাইতকৈ ডাঙৰ আছিল দেৱকান্ত, তেখেত অলপ ডাঙৰ আছিলতো, তেখেত কংগ্ৰেছ কৰিয়ে গুচি ঘূৰি ফুৰিলে। তাৰপিছত এই ঘৰত এই তিনিজন থাকে, ককাই ভাইৰ নিচিনাকে। তাৰ কাষত আহি আছোঁ ৰ'বা, ফণী তালুকদাৰৰ ঘৰত মই বেছিভাগ থাকোঁ, সৰুতে শিলপুখুৰীত আছিলে আমাৰ ঘৰটো, শিলপুখুৰীত ডাঙৰ হৈছিলোঁ। তো তাতে নাচি বাগি জঁপিয়াই মেলি থাকোঁ, আমাৰ ৰাতিপুৱা স্কুল হয়, জঁপিয়াই থাকোঁতে কি হ'ল, এদিন মই ক'লোঁ ডলী জেঠাই, মা চোৱাচোন মই নাচিলে এই শৰণীয়া পাহাৰখন, এই পাহাৰখনেও নাচি থাকে, জঁপিয়াই থাকিলোঁ। তাৰপিছত তেতিয়া মানে হেৰিয়ে খুব ফূৰ্তি পালে,
আমি মই তেতিয়া প্ৰথম শ্ৰেণী মানে নেকি খ শ্ৰেণী চাগে মানে প্ৰথম শ্ৰেণী পোৱাও নাই তেনেকুৱা যেন লাগে মোৰ এতিয়াও আমাৰ ঘৰত লাইট অহা নাই তাৰপিছত দেউতা যেতিয়া কলেজৰ পৰা আহিছে তেতিয়া ক'লে এখুদ মামা বুলি মাতিছিলে কিয় জানো এখুদ মামা বুলি মাতিছিলে দেউতাৰ নামটো এখুদ তোমালোকে জানা এখুদ ককাইদেউ দেউতাই সেইটো নামেৰে লিখিছে সৰু ল'ৰা ছোৱালী গল্প মানে কবিতা অকণ নামে এখন অক শিশু আলোচনী আৰু ৰংঘৰ দেৱকান্ত বৰুৱা আৰু বিৰচি বৰদেউতা ডাঙৰ বৰ্তা আৰু বিৰচি বৰ্তাই উলিয়াইছিলে সেই দুখন তেতিয়া তাত তাৰ কাৰণে লিখিছিলে সি তেতিয়া এখুদ ককাইদেউ বুলি তাৰপিছতে কৈছে হেৰি হেৰি হ'ল মামা আজি আইনুৱে এনেকৈ জঁপিয়াই নাচি থাকোঁতে কৈছে যে তাই নাচিলে বোলে পাহাৰখনেও নাচে হ'ল আৰু খুব ফূৰ্তি পালে ময়ো পাহৰ মইতো মনত নাই আৰু খেলি মেলি গুচি আহিলোঁ সন্ধিয়া আকৌ ফুৰিবলৈ গৈছোঁ তেতিয়া খুব খালী আছিল দেই মানে ঘৰ চৰ নাছিলে ওচৰ পাঁজৰে একদম মানে পাহাৰখন ভালকৈ দেখা পায় তাৰপিছত দেউতাই সন্ধিয়া সুধিলে তোক বোলে আজি তোৰ লগত বোলে আজি পাহাৰেও নাচিছিল হয় নেকি মই চ চাবা নেকি বুলিকে আকৌ দেউতাক দেখুৱাবলৈ জঁপিয়াই বোলে এনেকৈ ঠিক পাহাৰখনৰ ফালে চাই দেখিছোঁ যে সন্ধিয়া হৈছে তাত এই পাহাৰখন আকাশ হৈ গ'ল তেতিয়া দেউতাই ভাবিলে অঁ মানে সন্ধিয়া যে দেখা পোৱা নাই পাহাৰখন মই ভাবিছোঁ মই জঁপিয়ালে চাগে পাহাৰখন দেউতাও দেখিব জঁপিওৱা সেই দুটা ইমেজ ল'লে তাৰপিছত আৰু কিবা হয়তো বগলী উৰি গৈছিল সেই গোটেই হয়তো সেইটো নিয়ৰৰ সমনিয়ৰ পৰা সময় আছিল গোটেইখিনি মিলি দেউতাই মম জ্বলাই লৈ পেলাই গানটো লিখিছিল বীৰেন ভূপেন খুৰাৰ কাৰণে তাৰপিছত সেইটো তাৰপিছত যেতিয়া ভূপেন খুৰাই গালে ৰেডিঅ'ত মই এদিন সুধিছিলোঁ বহুত পিছত দেউতাও ঢুকালে দেউতা ঢুকোৱাৰ পিছত জুনুকা ঢুকোৱাৰ পিছতো মই সুধিছিলোঁ এদিন যে তুমি কেতিয়া কেনেকৈ সুৰ কৰিছিলা মানে তেওঁলোকৰ ঘৰত নিজৰাপাৰৰ ঘৰত বিচনাখনত বহি পেলাই ভূপেন খুৰা শুই শুই মোক কৈছে যে এটা ৰুমত মানে এটা ৰুম এটা বন্ধ কৰি লৈ তাত কৰিছিলোঁ সুৰটো মানে তেনেকৈ কৰিছিলে বুলি কৈছিল মোক আৰু এদিন আইনুজনীয়ে জঁপিয়াই আছিলে তাৰপিছত দেউতাই মানে তাৰপিছত জঁপিয়াই আছিলে সন্ধিয়া সেইকাৰণে গানটো বহুতে ভুলকৈ গায় দূৰৰ পাহাৰ নাচিছিল আচলতে দূৰৰ নহয় দিনৰ পাহাৰ দিনত নাচিছিল ৰাতিৰ দেউতাৰ দিন আৰু ৰাতি এনেকুৱা বহুতো ইমেজ মানে ব্যৱহাৰ কৰিছে তেনেকৈ আৰু বহুত কৰিছে তাৰপিছত জানা আৰু বহুতো আচলতে আমি মানে এনেকৈ ডাঙৰ হৈছোঁ সেই পৰিৱেশত যে কেনেকৈ ক'ৰ পৰা কবিতা এটা হৈ যায় আমি আজি কথা পাতিছোঁ এইখিনিৰে এটা কবিতা হয়তো হৈ যাব পাৰে ক'ব নোৱাৰোঁ মানে ঠিক সেই কথাটো কিন্তু আমি গম পাই গৈছিলোঁ মানে সৰুতে শিকি গ'লোঁ মানে আন একো নিশিকিলেও সেইটো শিকিছিলোঁ কোন কেতিয়া কোনখিনি বস্তু কেতিয়াবা কোনোবা এটা হঠাৎ উপন্যাসৰ অংশ হৈ যায় মানে বা কোনোবা এটা গান সৃষ্টিশীল পৰিৱেশটোৱে সৃষ্টিশীল আছিলে আৰু সেই গানটো যিহেতু আইনু নামটো গুচাই দিব খুজিছিলে দেউতাই ভণ্টিজনীৰ চকু মানে মানে চকুৰ মণিত কৰিব খুজিছিলে তেতিয়া ভূপেন খুৰাই যে ক'লে নাই নাই এইটো আইনু ভূপেন খুৰাৰ এটা ষ্টাইল আছেতো যে জনকপুৰৰ জানকীয়ে যেনেকৈ গাইছে নামটো দি পেলাই গায় ঠিক তেনেকৈ এইটো মোৰ নামটো ৰাখি থ'লে গতিকে ৰেডিঅ'ত যেতিয়া বাজিলে তেতিয়া আৰু ইনষ্টেণ্ট হিট ভূপেন হাজৰিকা সেই সময়ত অল ইণ্ডিয়া ৰেডিঅ'ত তাৰপিছত সকলোৱে মোৰ নামটো জনা হৈ গ'ল মোক চিনি নাপায় কিন্তু মোৰ নামটো জনা হৈ গ'ল আইনুজনীৰ আৰু চবেই স্কুললৈ যেতিয়া যাওঁ মোক মানে পাটৰ কোনোবা পাণ দোকানৰ দোকানী বা লুজেন কিনা দোকানী দোকানৰ হেৰি তেখেত তাৰপিছত বাটৰ মানে চুবুৰীয়া স্কুলৰ বাইদেউ সকলোৱে মোক কয় যে আইনু তোমাৰ আজি গান শুনিলোঁ দেই আজি গান বাজিলে গতিকে মোৰ আৰু কলাৰ চলাৰ আপ হৈ যায় আৰু স্কুললৈ যাওঁতে গতিকে ময়ো খুব হেৰি কিন্তু পিছলৈ সেইটো বহুতৰ এটা দুখৰ গানৰ নিচিনা হ'ল ঢুকা ঢুকালে বহুতৰ অৰ্থটো বেলেগ কৰিলে কিন্তু সেই সময়ত তেনেকৈ ওলোৱা নাছিলে গান তুমি সুধিব খুজিছিলা সেইকাৰণে মই কৈয়ে দিলোঁ আগতে 1951 চনত যিখন কবিতাপুথি ওলাইছিলে সেই অৰণ্য সেই মহানগৰ সেইখনতো আজিও সকলোৰে মাজত জনপ্ৰিয় যে সেই অৰণ্যতে মোৰ জন্মৰো বহুত আগত আইহঁতৰ বিয়াহৰো বহুত আগত সেই কবিতাখিনি দেউতাই হয়তো নগাঁৱতো কিছুমান লিখিছিল বেছিভাগ কিন্তু শান্তিনিকেতন আৰু কলিকতাত লিখা সেই মহানগৰৰ পৰিৱেশটো আৰু গৈছিল ক'ৰ পৰা যে নগাঁৱৰ মানে গোটেই এটা অৰণ্যময় পৰিৱেশ এটাৰ পৰা গৈছিল গতিকে সেই দুটা অসমৰ যিটো সেউজীয়া পৰিৱেশ আৰু সিফালে এটা মহানগৰ অৰণ্যৰ ভাৱটো দেউতাৰ কবিতাত আছে তোমালোকে পঢ়িলেও গম পাবা
এতিয়া মই কেনেকৈ ক'ম সেই কিন্তু সেই অকণমানি কিতাপখনে কিন্তু অসমীয়া কাব্য জগতৰ এটা নতুন দিশৰ সূচনা কৰিছিল বুলি কয় মানে এতিয়া মই ইমান বুজি নাপাওঁ কাৰণ মই সাহিত্যৰ ছাত্ৰী বা ছাত্ৰ কেতিয়াও নাছিলোঁ সাহিত্য মানে দেউতাৰ মাজেৰেই যিখিনি বুজিছিলোঁ আমি মই তেনেকৈ কিন্তু দেখিলোঁ যে প্ৰায় প্ৰত্যেকেই দেখোন লিখে সেই বিষয়ে আৰু হয়ো কিছুমান আগৰ কবিতাবোৰ পঢ়ি পঢ়ি আহি থাকিলে হঠাৎ যেতিয়া দেউতাৰ কবিতাখিনি পঢ়োঁ আৰু তাৰ মাজতে বৰদেউতাৰ কবিতাবোৰ পঢ়োঁ তাৰ মাজত অলপ এটা নতুন ভাৱ কিবা এটাৰ অকল কবিতা মানে যে মনৰ হৃদয়ৰ ভাৱ সেইটো নহয় তাৰ লগতে মগজুৰো সম্পৰ্ক আছে সেই দুটা বস্তু লগাই দিলে পলক কবিতাটোৰ পৰা কিন্তু দেউতাই ককা দেউতাৰ হাড়খনৰ এইটো কবিতাত চমুকে তাত আছে কিন্তু ককা দেউতাৰ হাড়ত এইটোকে বহলাই বিস্তৃতভাৱে এক্সটেনশ্যন ছাৰ্ভিচ বুলি কৈছিলে কবিতা আৰু গদ্যৰ মাজত দেউতাৰ কোনো মানে অহা যোৱা কৰি থাকিছিল আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।